চিকিৎসক সংগীত দত্ত আৰু দেখিবলৈ পাইছে ইয়াৰ তেওঁৰ ৱালিউল ইছলাম, তেওঁৰ শল্য চিকিৎসক দুয়োগৰাকীয়ে আচলতে যিহেতু বহাগৰ বতৰ আছিলে, সকলোৱে লকডাউন চলিছে, তথাপিও এই ক্ষেত্ৰত চিকিৎসকসকলৰ ভূমিকা অতি উল্লেখনীয়। আমি যিদৰে লাগি আছো তেওঁলোকো লাগি আছে, কিন্তু তাৰ মাজতেই বহাগ কিদৰে উদযাপন কৰিছে পোনে পোনে যাম। যদি আপোনাৰ কিদৰে পৰিৱেশন কৰিব, সংগীত পৰিৱেশন কৰিব যদি আমি শুনিবলৈ পাওঁ অলপমান। প্ৰথমতে মোৰ স্বামী ডাক্টৰ ৱালিউল ইছলামে গাব, মন মোৰ উৰি গুচি যায়। আৰু এতিয়া কভিড-19 ফলত আমি আটাই আতংকিত, গতিকে তাৰ মাজতে মানুহৰ মনটো ভাল হওকচোন। মই গাব বিচাৰিছো শাৰদি কোমল, আৰু শাৰদি কোমল যিটো মুন্মী বৰাৰ গান, আৰু সেইকাৰণে মই ইয়াতে এটা কথা ক'ব বিচাৰিছো দৰ্শকসকলক, যে আমি আটাই কভিড-19 কাৰণে যথেষ্ট ভয় খাই আছো, আতংকিত হৈ আছো, সমগ্ৰ বিশ্বতেই বহুত মানুহে প্ৰাণো হেৰুৱাবলগীয়া হৈছে। গতিকে এই ক্ষেত্ৰত যদি আমাৰ মনোবল যদি ভাঙি পৰে তেতিয়াহ'লে যথেষ্ট কষ্ট হ'ব। সংগীতৰ মাধ্যমেৰে আমি আচলতে ইতিবাচক চিন্তা চৰ্চাৰ গৰাকী হৈ থাকিব পাৰোঁ, আৰু সেইকাৰণে আমি আজৰি সময়ত এতিয়াও সংগীত চৰ্চা কৰি আছোঁ। আৰু মই ভাবোঁ যে আটাই জীৱনটো উদযাপন কৰা উচিত, মনোবল অটুট ৰখা উচিত, যাতে গানৰ মাজে সেইখিনি জানিবলৈ চেষ্টা কৰিম। নিশ্চয় কুমার জোনা মারা রে মা
ভাল লাগিছে আপোনালোকে বিশেষকৈ সাজু হয় মানে মই ডক্টৰ হিতেশ বৰুৱাৰ ওচৰলৈ আহিছো, হিতেশ দা আহিছে।